বাৰিষাৰ পূৰ্বে বিপদত দৰঙৰ চিপাঝাৰ চেঙেলীয়া ঝা গাঁওবাসী। একাঠো পানীত নামি বিপদসংকুলভাৱে বিদ্যালয়লৈ অহা যোৱা কৰিবলগীয়া হৈছে কণ কণ ছাত্ৰ ছাত্ৰীয়ে। নিৰ্মীয়মান দলঙৰ কাষত বিকল্প ব্যৱস্থা নথকাৰ বাবে এনে পৰিস্থিতিৰ উদ্ভৱ হৈছে পিছপৰা অঞ্চলটোত। ঠিকাদাৰ বিকল্প হিচাপে এখন বাঁহৰ দলং নিৰ্মাণ কৰি নিদিয়াৰ অভিযোগ ভুক্তভোগী ৰাইজৰ। কেৱল ইমানেই নহয়, দলং নিৰ্মাণ কৰা ঠিকাদাৰে ধন আত্মসাত কৰাৰো অভিযোগ স্থানীয় ৰাইজৰ। আমাৰ ইয়াতে বগাচলা, নাওপুত্তা, বাঘমাৰা, খুপেলি আদি বহুকেইখন গাঁৱৰ ল'ৰা ছোৱালী আমাৰ স্কুললৈ অহা যোৱা কৰে। জীৱ জন্তুৰ কথাটো ক'বই নালাগে, গাঁৱৰ মানুহৰে আমাৰ ইমান দুৰৱস্থা। আমাৰ স্কুললৈ অহা যোৱা কৰোঁতে আমাৰ পথ চিঠি নাই, আমি ইমান দুৰৱস্থা, আমি ইমান পিছপৰা গাঁৱৰ লোক। আৰু এই মাহত আমাৰ তিনি মাহৰ পৰা আমাৰ কাম চলিছে, কিন্তু এখন দলং হোৱা নাই এতিয়ালৈকে। আমাৰ এখন পকী দলং নহ'লে আমাক এখন বাঁহৰ দলং লাগে, যাতে আমি আমাৰ চাৰিখন গাঁৱৰ ল'ৰা ছোৱালী আমি ইফালে দি যাব পাৰোঁ। আৰু আমি স্কুললৈ আহোঁতে বহুদিন হয়তো ঘূৰি যাবলগীয়া হৈছে, কাৰণ ৰাস্তাত পানী হয়। আমাক অকণমান সোনকালে দলংখন লাগে, আমি বহুত হেৰি কষ্টত আহি আছোঁ, আমাক দলংখন জন্দলি লাগে। তিনিমাহেদি এইখন দলং হোৱা নাই, আমাক মানে দলংখন লাগে আৰু।